কোনে পাব ৰাজ্যসভাৰ দ্বিতীয়খন আসন? যোগ বিয়োগ কৰাত ব্যস্ত শাসক বিৰোধী, সংখ্যা নাথাকিলেও দ্বিতীয়খন আসন দখলৰ দাবী শাসক পক্ষৰ। দিশপুৰত জোৰদাৰ হৈছে ৰাজ্যসভা নিৰ্বাচনৰ কুচকাৱাজ। যোগ বিয়োগ কৰি হিচাপ মিলাই আছে দুয়ো পক্ষই। সংখ্যাৰ ফালৰ পৰা শাসক পক্ষৰ নহলেও আশা এৰি দিয়া নাই শাসক পক্ষই। ৰাজ্যসভাৰ দুয়োখন আসন হস্তগত কৰিব পাৰিব বুলি আশাবাদী শাসক পক্ষ। কংগ্ৰেছ এআইডিএফক তাচ্ছিল্য কৰি বিধায়ক প্ৰশান্ত ফুকনৰ মন্তব্য। কংগ্ৰেছ এআইডিএফৰ মিলনৰ পূৰ্বে ডিভৰ্চ ফৰ্ম লগত লৈছে। ভোট দিয়াৰ পিছতেই হ'ব পুনৰ ডিভৰ্চ। কোনো কাৰণতে জয়ী নহয় বিৰোধী। বিজেপিক মাৰিবৰ কাৰণে তেওঁলোকে যিকোনো কাম কৰিব পাৰে। এতিয়া আগতে হয়তো AUDFয়ে আঁঠুটো চেলেকিছিলে কংগ্ৰেছৰ, এতিয়া তলুৱাখন চেলেকিছে। এতিয়া AUDF কংগ্ৰেছে আপোনাৰ মানুহ আমাক দেখুৱাই মিলি থাকে, কিন্তু ভিতৰত ইটোৱে সিটোক গালা গালি কৰি আছে। আৰু এই যে মিলনটো হৈছে, এই মিলনটো তেওঁলোকে আহোঁতে মিলনটো আহোঁতে ডাইভৰ্চ ফৰ্মখন লৈ আহিছে। ড্ৰাইভৰ্চ ফৰ্মখন লৈ আহিছে, ই ভোট দিয়া হোৱাৰ 15 মিনিটৰ পাছত ড্ৰাইভৰ্চ ফৰ্মখন তেওঁলোক দুয়োটাই চহী কৰি দিব। শাসক পক্ষৰ বিধায়কৰ এনে মন্তব্য কেৰেত নকৰে বিৰোধী বিধায়কে। বিৰোধী পক্ষৰ বিধায়কে 100% নিশ্চিত দ্বিতীয়খন আসনত ৰাজ্যসভালৈ যাব বিৰোধীৰ প্ৰাৰ্থী ৰিপুণ বৰা। এইবাৰ আপোনালোকে আশীৰ্বাদ ৰাখক, আমি নিশ্চয়কৈ আমাৰ যিখন আসন আমি যিজনক প্ৰাৰ্থী দিছোঁ আমি ধুনীয়াকৈ এককভাৱে আমাৰ প্ৰাৰ্থী জিকিব। আমি আৰু আমি ভবা মতেই আমাৰ নিৰ্বাচনটো হ'ব। আৰু আপোনালোকে যিটো কথা উত্থাপন কৰিছে তেনেবোৰ কথা নহ'ব, আমাৰ সম্পূৰ্ণ আমি আত্মবিশ্বাস। ইফালে ৰাজ্যসভাত কংগ্ৰেছ AIDF আৰু ৰাইজৰ দল একেলগ হোৱাটো টিপ্পনী বিধায়ক দিগন্ত কলিতাৰ। কংগ্ৰেছে প্ৰয়োজনত AIDFক পুত্ৰৰ দৰে মৰম কৰে, অপ্ৰয়োজনত ফুটবলৰ দৰে দলিয়াই দিয়ে। ইফালে AIDF আৰু কংগ্ৰেছৰ লগত ৰাইজৰ দল লগ লগা সন্দৰ্ভতো তাচ্ছিল্য বিধায়কগৰাকীৰ। AIDFক সাম্প্ৰদায়িক বুলি কোৱা অখিল গগৈয়ে AIDFৰ লগ হৈ কি বুজালে বুলিও প্ৰশ্ন দিগন্ত কলিতাৰ। আজি অখিল গগৈ ডাঙৰীয়াই ইমান জাতীয়তাবাদী, তেওঁৰ এজন বৃহৎ, তেওঁ ডাঙৰ নেতা, ফৰিং জঁপিয়াদি জঁপি আছে এছেম্বলিৰ ভিতৰত। এনেকুৱা লাগিছে যে তেওঁলোকৰ অৱস্থা নাই, যিকোনো প্ৰকাৰে বিজেপিক ৰোধ কৰিবলৈ হ'লে বাংলাদেশৰ ভোটো তেওঁলোকক এতিয়া দৰকাৰ হৈছে। এইটোৱে বুজাইছে যে দৰকাৰ হ'লে তেওঁলোকে বিধায়ককে তেওঁলোকৰ যিটো এথিক্স আছে এথিক্সো পাহৰি যাব। এইদৰে আক্ৰমণ প্ৰত্যাক্ৰমণৰ মাজেৰে ৰাজ্যসভাৰ দ্বিতীয়খন আসন দখলৰ দাবী শাসক বিৰোধীৰ। কিন্তু 31 মাৰ্চতে স্পষ্ট হ'ব কোনে দখল কৰিব ৰাজ্যসভাৰ দ্বিতীয়খন আসন। অৱশ্যে এখন আসন শাসক পক্ষই পোৱাটো নিশ্চিত। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।